হ্যালো এভরিওয়ান, সকলকে মোর ফেসবুক পেজলৈ স্বাগতম জানাইছো। আশা করছো সকলে ভালে আছে। তো আজির ভিডিওটো লৈ আহিছো সহজে কেনেকে চাদৰত পটি কেইটা কোচ নোখোৱাকৈ লগাব পাৰি। প্রথমতেই পটি কেইটা মই ভালদৰে কাটি লম। আসলতে এখন চাদৰত লগাবলৈ ছটা পটি লাগে। ছটা পটি হলেহে চাদৰখনত ধুনীয়াকৈ লগাব পাৰি। এয়া চাওক, ধুনীয়াকৈ মই পটিকেইটা কাটি লৈছোঁ। এতিয়া চাদৰখনৰ প্ৰথমতে দুয়োটা মোৰ ভালদৰে ভাঁজ কৰি দুভাঁজ কৰি চিলাই ল'ব লাগিব। এয়া মই দেখুৱাৰ দৰে ধুনীয়াকৈ ভাঁজটো দি তাৰ ওপৰত এটা সুন্দৰকৈ চিলাই দি ল'ব লাগিব। এয়া চাদৰৰ দুয়োটা মোৰ ভালদৰে চিলাই হৈ গ'ল। এতিয়া দুটা পুতি ল'ম। দুয়োটা পুতিৰে চিধা ভালটো সন্মুখা সন্মুখী কৰি লৈ ভালদৰে জইন কৰিম। জইন কৰোঁতে চাব লাগিব যাতে দুয়োটা পুতিৰ ফুলবোৰ সমানকৈ পৰে। এয়া চাই লওক, এনেদৰে বাকীবোৰো জইন কৰি ল'ম। এতিয়া চাদৰৰ এটা মূৰত পটিটো ওপৰৰ পৰা ভালদৰে লগাম। এনেদৰে ভাঁজ কৰি, ভিডিঅ'ত দেখুওৱাৰ দৰে ভাঁজ কৰি ওপৰৰ অংশত অলপমান বেছিকৈ ৰাখি তাৰ মূৰেৰে একেবাৰে মূৰেৰে ভালদৰে এটা চিলাই দি ল'ম। চাদৰৰ পটি লগোৱাতে পটিটো আৰু চাদৰখন বেছিকৈ টানি টানি চিলাব নালাগে। টানি টানি চিলালে যেতিয়া বিপৰীত ফালৰ চিলাইটো দিয়া হয় তেতিয়া পটিকেইটা কোচ খাই পৰে আৰু দেখিবলৈ একেবাৰে বেয়া হৈ যায়। চাদৰ পটিটো সম্পূৰ্ণকৈ এটা ফল লগোৱা হৈ গ'ল। ওপৰত অকণমান বেছিকৈ ৰখাৰ দৰে তলফালেও অলপমান দীঘলকৈ ৰাখিম। এতিয়া চাদৰৰ বিপৰীত পটিটোৰ বিপৰীত ফালটো ভালদৰে ভাঁজ কৰি ভালদৰে এটা চিলাই দি ল'ম। এইটো চিলাই দিয়াতে বেছিকৈ টানিব নালাগে। চিলাই দি ল'ম। এয়া চাওক, মোৰ চাদৰৰ পটিটো লগোৱা একেবাৰে শেষ হৈ গ'ল। এতিয়া দুয়োফালে বেছিকৈ ৰখা অংশটো চাদৰখনৰ পিছফালটো ভাঁজ কৰি ওলোটাই এটা চিলাই লগাই দিম। চাদৰখনৰ ওলোটা ফালে চিলাইটো দিব লাগিব। এয়া চাওক, একেবাৰে কোচ পোৱা নাই। এতিয়া বেছি থকা অংশটো চাদৰখনৰ ওলোটা ফালটোত ভালদৰে ভাঁজ দি চিলাই ল'ম। ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে পেজটি ফ'ল' কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, ধন্যবাদ।